শৈশৱ কাল খাৰ অ প্ৰভু ভগৱন্ত অ' যৌৱন কাল এথী ভাৰ্যৃদ্ধ কাল খাৰ লখু মৃত্যুকাল আপোনালোকে এটি বস্তু দেখুৱাব গৈ আছো আমাৰ অসমীয়া সমাজৰ এটি লুকাই যোৱা প্ৰায় আগৰ পৰাই চলি আহিছিলে যে কলগছত ভাত খোৱাটো কলগছৰ পাতত আজিকালিতো সেই বস্তুটো প্ৰায় নোহোৱা হৈ গৈছে লুকাই গৈছে আজি আকৌ সেই উদ্ধাৰ কৰিবৰ কাৰণে কলপাত তোলাই আছে কলপাতত এই পাতত ভাত খোৱাটো তাৰমানে মজাই বেলেগ আগৰ দিনৰ মানুহে এই পাতত ভাত খাইছিল ইয়াত ভাত খালে বহুখিনিয়ে গুণ আছে ইয়াত ভাত খালে বিশেষকৈ পেটৰ পিলু পিলু থাকিলে পিলু মাৰে আৰু কোনো ধৰণৰ বীজাণুও নাথাকে এতিয়া ধৰক আমি কিনা পাতত যে যিটো খাওঁ সেইটোত ধৰ বিভিন্ন বীজাণু বীজাণু যায় পেটত খোৱা যায় বিভিন্ন বেমাৰৰ ৰোগৰ সৃষ্টি কৰে কিন্তু ইয়াত যদি ভাত খোৱা যায় কোনো বেমাৰ নহয় সেয়ে আমাৰ ভণ্টীৰ তাৰমানে খুড়া ছোৱালীৰ অন্নবসন সেই উপলক্ষে আমাৰ অসমীয়া সমাজৰ এই আৰম্ভ কৰিছো প্ৰায় বিলুপ্ত হৈছেতো আমি যদি ধৰি নাৰাখকো নাৰাখি অসমীয়া সংস্কৃতি এইটো আমি জীয়াই ৰাখিব লাগিব সেই অনুপাতে আমি কলপাতত ভাত দিয়াৰ ব্যৱস্থা আছে তাৰমানে ভাত থোৱা হ'ব ইয়াত ভাত থোৱাৰ কাৰণে বনাই আছে দীঘল দীঘল কৰি পাত বুলি কয় এইফালে পাতটো লোৱা হৈ গৈছে এতিয়া বান্ধি থোৱা আছে অতি সুন্দৰকৈ বান্ধি থৈছে কাৰণ কালি কালি লাগিবতো ভালদৰে বান্ধি থলে ধৰ নহয় এইখন পাত এইখন পাতত চাওক আপোনালোকে একবাৰ ভাবক ভাত খাই কেনেকুৱা অনুভৱ হ'ব কেনেকুৱা লাগিব পাতখন চাই লওক দেখিলে খাব মন যায় ইমান সুন্দৰ পাত সেই আগৰ দিনৰ মানুহ চিন্তাধাৰা বহুত ওপৰত আছিল সেইকাৰণে তেওঁলোকৰ বেমাৰ আজাৰ কিবা সেইকাৰণে একো হোৱা নাছিল সুস্থ সৱল হৈ আছিল আগৰ দিনৰ মানুহ আৰু আজি আমি আধুনিক হৈ কি কৰি আছোঁ সেই প্লাষ্টিকত ডিছত ভাত খাই অ ক লাগি আছা নিমকিত এই কাজত নিমকি বনাই আছে ককাই নিাই থৈ দি পোৰা হ'ব নেকি আমাৰ নিমকি বহাই দিলা কাম গোটাই তীব্ৰ গতিত চলি আছে এতিয়া কি কৰি আছা এইগিলা বনাই আছা ঘৰতে এখন কাজ পাতিলে কিমান বাচন লাগে কিমান বাচন লাগে চাওক বাচন এইবিলাক মানে বহুত দাদা আহিছা লাগি আছা ৰাখি দিছো আৰু কেৰাহী বহা গলিয়া কৰিব লাগিব লাগি থাক ভা লাগি ধা পুৰা লাগি আছা আৰু ঠিকে আছে দে পথাৰ মাংস এটা সাত এ হাঁহৰ মাংস হাঁহৰ মাংসৰ ব্যৱস্থা কৰা গৈছে হাঁহি কেজি মান হ'ব নেকি কিন্তু না আৰু কি হ'ব আছে ঔটেঙাটো ঔটেঙাটো হ'ব বাকী আছে আৰু বাকী প্ৰায় হ'লে আৰু শুনিম দাদাৰ পৰা শুনিম অশেষ আমি নকৰিম কৰিম কৰিম অ শুনিম ঠিক আছে কওক শৈশৱ এই শৈশৱ কাল সাৰথী চাবিম আৰু প্ৰভু ভগৱন্ত অ যৱন কাল এ সাৰথী ভাৰ্য অবৃদ্ধাল সাৰথী অ লাখু টি বিচনা অ মৃত্যুকাল সাৰথী চিতা ৰাম ৰাম কৃষ্ণ ভাল লাগিল আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিছো